মই 2 নং তালপথাৰ যুৱ সংঘৰ মানে পাটকাই যুৱ সংঘৰ উদ্যোগত আৰু মোক তালপথাৰবাসী ৰাইজৰ সহযোগত আজি আমাৰ এই ৰঙালী বিহুৰ নহয় মানে ভোগালী বিহু এই ভোগালী বিহু মানে উপলক্ষে আজি আমাৰ ঐতিহ্যপূৰ্ণ ৰংঘৰ সাজি মানে ইয়াত উদযাপন কৰিব লৈছে ৰাইজে। গতিকে ইয়াত আমি বিভিন্নজনৰ সহযোগিতা কামনা কৰিছোঁ আৰু ইয়াত আমাৰ অতিথি বৃন্দ আমি নিমন্ত্ৰণ কৰিছোঁ আৰু নিশ্চয় তেওঁলোক আমাৰ উপস্থিত হৈ ইয়াত মানে আমাক সহায় সহযোগিতাও কৰিব বুলি আমি আশাবাদী। আমি আশা কৰিছোঁ 1000, 1200, 1500 আৰু নিশালৈ আমাৰ মানে ফাংচন আছে আৰু ফাংচনতো যথেষ্ট মানুহ হ'ব বুলি আমি আশা কৰিছোঁ।